ইফালে বনি আছে আমাৰ আজি পৰ্ক খাম পাকঘৰত আজি পৰ্ক বনিছে এইফালে কাঠিত দি আছোঁ ইফালে জুই জ্বলাই ল'লোঁ এইফালে আছে এইখিনিও বনাম এতিয়া বেমু চুথৰ লগত লগতে আলু অকণমান পেলাই দিব লাগে সোৱাদে বেলেগ হৈ যাব ইফালে কেৰাহীখন পাতি লোৱা গ'ল ইয়াতে দিয়া গৈছে পিঁয়াজ আৰু কেঁচা জলকীয়া দুটামান ফালি দিয়া গৈছে আৰু এয়া গৈছে আদা নহৰু লগতে জালুকৰ পেষ্টমান যিহেতু আমি গাহৰিখিনি মছলা দি নবনাওঁ সেইবাবে আদা নহৰুখিনি অকণমান সৰহকৈ দিয়া গৈছে আৰু এইয়া মাংস কেৰাহী দিয়া গ'ল লগতে আকৌ আলু আৰু এইখিনি ধুনীয়াকৈ সিজি যোৱালৈকে মিক্স কৰি কৰি ভাজি ল'ব লাষ্টকহে দিব বেম্বুত দিব বুলি সেইকাৰণে কৈছোঁ ৰান্ধনী মানে এইফালে হালধি সোৱাদ অনুসৰি নিমখ তাতে আকৌ দিব জলকীয়া গুড়ি অকণমান এনেতো সদায় পোৱা নাযায় নহয় জানো কেতিয়াবা ঘৰলৈ আহে অকণমান হেল্প কৰি দিলে ভাল লাগে নহয় জানো বহি ল'ব নেকি খাব নাইতো অলপ সোৱাদটো বেলেগে হৈ যায় সদায় কিমান কষ্ট কৰি নিজে বনাই খাই থাকিম আৰু মাংসখিনি আমি পূৰা মানে এইটি পাৰ্চেণ্টমান সিজি যোৱালৈকে বইলে কৰি লৈছোঁ আৰু এইফালে মিহিকৈ পিঁয়াজ এটা কাটি থোৱা গৈছে কাৰণ কেলৈ যিহেতু আমি কাঠি দি থৈছোঁ মাংস সেয়া দি খাম আৰু গৰম বহুত বেছি পৰিছে স্পেটৰ লগত ধুনীয়াকৈ বহি লৈ খাম আৰু গছত বা গছৰ টেঙাখিনি বৈয়ামত এনেকৈ থৈ দিয়া গৈছে এতিয়া ইয়াতে পানী এড কৰা হৈ গ'ল সিজিবৰ বাবে ভালকৈ আমি ঢাকনা লগাই দিম আৰু কমচে কম আপোনাৰ আধা ঘণ্টা আমি ভালকৈ সিজিবলৈ কাৰণে ঢাকন লগাই ৰাখি দিম আৰু এইফালে মানধনিয়া আৰু এইফালে জলকীয়া বঢ়িয়া জলকীয়া নহয়নে ইয়াৰে দুটামান কাটি দিম এতিয়া দুইটামান পুৰি লওঁ ইয়াৰে এয়া জলকীয়া পিটিকি লোৱা হৈ গ'ল কেঁচা জলকীয়া আকৌ গুড়ি জলকীয়া তাৰপিছতে নেমু দিছোঁ সোৱাদ অনুসৰি আমি আপুনি যিমানখিনি টেঙা খাব পাৰে সিমানখিনি আৰু আমি জোখটো চাই দি লৈছোঁ সেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম লোভ লাগিছেনে বাৰু এইফালে এতিয়া স্প্ৰেট বাকী ল'ম আৰু ধুনীয়াকৈ আহি গ'ল গিলাচ এতিয়া আমাৰ মাংস ৰেডি হৈ গ'ল খাবহে লাগে আৰু